বিভিন্ন প্রান্তত বিভিন্ন সময়ত গণহত্যা বা মব লিঞ্চিংৰ ঘটনা সংঘটিত হয় আৰু এবাৰ পুনৰ দৰঙৰ সিপাজাৰত এনেকুৱা এক অনুৰূপ ঘটনা সংঘটিত হল ছাগলী চুৰৰ সন্দেহত এগৰাকী যুৱক যিগৰাকী যুৱকৰ নাম আছিল মজিবুল হক মজিবুল হকক একাংশ লোকে মৰিয়াই মৰিয়াই হত্যা কৰিলে এই ঘটনা জড়িত থকাৰ বাবে 14 জনকৈ লোকক ইতিমধ্যে আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে জনাইছো টাইম এট বিগ ব্ৰেকিং নিউজ পুনৰবাৰ দৰঙৰ সিপাজাৰত এক ভয়ংকৰ ঘটনা সংঘটিত হৈছে সিপাজাৰৰ পৰা এটা ডাঙৰ খবৰ আহিছে সিপাজাৰত সংঘটিত হৈছে এক ভয়ংকৰ কাণ্ড গণপ্ৰহাৰত কালি নিশা মৃত্যু হৈছিল মজিবুল হক নামৰ এগৰাকী ব্যক্তি মজিবুল হকৰ বিৰুদ্ধে ছাগলী চুৰ কৰাৰ গুৰুতৰ অভিযোগ উত্থাপিত হৈছিলে আৰু ইয়াৰ পাছতে এই চুৰজনক নিশাৰ ভাগতেই মৰিয়াই মৰিয়াই হত্যা কৰে একাংশ উত্তেজিত জনতাই সমগ্ৰ ঘটনাত জড়িত থকাৰ বাবে 14 জনকৈ লোকক গ্ৰেপ্তাৰ কৰিছে বুহা আৰক্ষীয়ে কালি নিশা ছাগলী চুৰৰ সন্দেহত মজিবুল হকক প্রহার করা হয়েছিল অতি বেয়াকৈ মজিবুলক প্রহার করেছিল গণপ্রহারৰ ঘটনাত যথেষ্ট সংখ্যক লোক জড়িত হৈ থকাৰ অভিযোগ উত্থাপিত হৈছে 14 জনকৈ লোকক ইতিমধ্যে গ্রেপ্তার করা হৈছে পদ্মজাৰত সংঘটিত হৈছিল দৰঙৰ সিপাজাৰৰ পদ্মজাৰত এই চাঞ্চল্যকৰ ঘটনা সংঘটিত হৈছিল নিখাৰ ভাগতে আৰু ইয়াৰ পিছত এই সকল লোকক এজন এজনকৈ গ্রেপ্তার কৰিছে ইয়াৰ দৃশ্যাংশ আমি আপোনালোকক দেখুৱাইছো গুহা আৰক্ষীয়ে তেওঁলোকক গ্রেপ্তার কৰিছে আৰক্ষীৰ একচন আৰম্ভ হৈছে দৃশ্যাংশ প্ৰত্যক্ষ কৰিছে দৰঙৰ ঘটনা দৰঙত মজিবুল হক নামৰ এজন ব্যক্তিক অতি বেয়াকৈ নিৰ্মমভাৱে হত্যা কৰা হয় আৰু তাৰ পাছত এই লোকসকলক গ্রেপ্তার কৰা হৈছে 14 জনকৈ লোকক গ্রেপ্তার কৰা হৈছে দৃশ্য চাওক সমগ্র দেশতে এনেকুৱা গণপ্ৰহাৰৰ ঘটনা সংঘটিত হৈ আছিল এই গণপ্ৰহাৰৰ ঘটনাক লৈ দেশৰ সর্বোচ্চ ন্যায়ালয় বিভিন্ন সময়ত সরব হৈ পৰিছিলে চৰকাৰ সমূহক ব্যৱস্থা লোৱাৰ দাবী উত্থাপন কৰিছিলে আৰক্ষী সমূহক একচন লোৱাৰ দাবী উত্থাপন কৰিছিলে নিৰ্দেশ দিছিলে আৰু এবাৰ 14 জনকৈ লোকক গ্রেপ্তার কৰা হৈছে দৃশ্যাংশ আপোনালোকে প্ৰত্যক্ষ কৰিছে 14 জনকৈ লোকক গ্ৰেপ্তাৰ কৰা হৈছে আৰু অচিভিও আছে আমাৰ লগত আমি সেই দৃশ্য দেখুৱাবলৈ চেষ্টা কৰিম ইয়াত আপোনালোকে দৃশ্যাংশ প্ৰত্যক্ষ কৰিছে আমি টু ইণ্ডৰ সহায়তো দৃশ্যাংশ দেখুৱাৰ চেষ্টা কৰিছোঁ এইসকল লোকক এইদৰে গ্ৰেপ্তাৰ কৰা হৈছে 14 জনকৈ ব্যক্তি সমগ্ৰ ঘটনাৰ লগত জড়িত হৈ থকা ইলেক্ট্ৰনিক এভিডেন্স আৰক্ষীয়ে লাভ কৰিছে গণপ্ৰহাৰৰ ঘটনা কালি নিশাৰ ভাগত সংঘটিত হৈছিলে মজিবুল হক নামৰ এগৰাকী ব্যক্তিক ছাগলী চুৰ কৰাৰ সন্দেহত গাঁওবাসীয়ে মৰিয়াই মৰিয়াই অতি নৃশংসভাৱে হত্যা কৰি মৃতদেহ পেলাই দিছিলে আৰু সমগ্ৰ ঘটনাৰ মোবাইলত দৃশ্য বন্দী হৈছিলে ভিডিঅ' বন্দী হৈছিলে অৱশেষত এই ভিডিঅ'ৰ ওপৰত ভিত্তি কৰি 14 জন লোকক গুহা আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে আৰক্ষীৰ তৰফৰ পৰা কোৱা হৈছে যে তেওঁলোকৰ হাতত প্ৰমাণ আছে আৰু এই প্ৰমাণৰ ওপৰত ভিত্তি কৰিয়ে আৰক্ষীয়ে একচন লৈছে অৱশ্যে স্থানীয় লোকসকলৰ গ্ৰেপ্তাৰ হোৱা কেইবাগৰাকী লোকে দাবী কৰিছে যে তেওঁলোক নিৰ্দোষী তেওঁলোক এই ঘটনাৰ লগত জড়িত নহয় তেওঁলোকক এনেই গ্ৰেপ্তাৰ কৰা হৈছে কিন্তু দৰঙত যি ঘটনা সংঘটিত হৈছে সঁচাকৈ উদ্বেগজনক ঘটনা কিছুদিন আগতে হুজাইত অনুৰূপ ঘটনা সংঘটিত হৈছিলে এগৰাকী গৰু চুৰাৰ লগত এনেকুৱা ঘটনা সংঘটিত হৈছিলে মৰিগাঁৱত অনুৰূপ ঘটনা সংঘটিত হৈছিলে এবাৰ দৰঙত এই ঘটনা সংঘটিত হৈছে কিন্তু আৰক্ষীয়ে এতিয়া একচন লোৱা আৰম্ভ কৰিছে 14 জনকৈ ব্যক্তি ঘটনাত জড়িত হৈ থকাৰ বাবে দৰঙৰ গুহা আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে তেওঁলোকক গ্ৰেপ্তাৰ কৰিছে আৰক্ষীয়ে কিয়নো আৰক্ষীৰ তৰফৰ পৰা কোৱা হৈছে যিসকলে এই কাম কৰিব আইন হাতত তুলি ল'ব তেওঁলোকৰ ওপৰত আৰক্ষীয়ে একচন ল'ব আৰু আৰক্ষীৰ একচন এই মুহূৰ্তত দৰঙত আৰম্ভ হোৱা পৰিলক্ষিত হৈছে আমাৰ লগত আৰক্ষীৰ মন্তব্য আছে আৰক্ষীৰ মন্তব্য আপোনালোকক দেখুৱাই লোৱাৰ চেষ্টা কৰিছোঁ তেওঁলোকক অলৰেডি আমি আইডেণ্টিফাই কৰিছোঁ তেওঁলোকে যোনটো মানে যোনজন মানুহক মানে যোনখন হত্যা কৰিছে তেখেতে আমি ইভিডেঞ্চ পাইছোঁ তেওঁ মানে ইলেক্ট্ৰনিক ইভিডেঞ্চো পাইছোঁ আৰু আমি যথেষ্ট সাক্ষী প্ৰমাণো পাইছোঁ সেই ভিত্তিতে তেওঁলোকক আমি আটক কৰিছোঁ বৰ্তমান ইনিচিয়েল ষ্টেজত আছে আমি পিছতে ক'ব পাৰিম হা 14 জনক কৰা গৈছে 14 জনক কৰা গৈছে মৃত মানুহজন মজিবুল হক বুলি চিনাক্তকৰণ কৰা হৈছে নাওপুটাৰ নাই নাই তেনেকৈ একো হোৱা নাই আমাৰ আৰক্ষীৰ দল আমাৰ যোনটো পেট্ৰলিং পাৰ্টিয়ে ৰেস্কিউ কৰিব গৈছে তেওঁলোকক মানে ঘটনাত জড়িত থকা আমি এওঁলোকক আমি যথেষ্ট এওঁলোক আইডেণ্টিফাইড হৈছে আৰু আমি সাক্ষী প্ৰমাণ যথেষ্ট পাইছোঁ সেইকাৰণে সেই সন্দৰ্ভতে এওঁলোকক আমি আটক কৰিছোঁ আমি এৰেষ্ট কৰিছোঁ তেওঁলোক 14 জনক আমি এৰেষ্ট কৰিছোঁ আমি 14 জনক আমি ইনিচিয়েল ষ্টেজত আছে অলপ টাইম লাগিব নাই নাই তেনেকুৱা ধৰণৰ একো হোৱা নাই তেওঁলোকক আমি একো অত্যাচাৰৰ কথাই নাহে আমি নাই তেনেকুৱা ধৰণৰ কোনো আমাৰ একো তেনেকুৱা কথাই হোৱা নাই আমি তেওঁলোকৰ ঘৰত আমি আমি সাক্ষী প্ৰমাণৰ ভিত্তিতহে আমি তেওঁলোকক আটক কৰিছোঁ আৰু তেওঁলোকৰ এগেইনষ্টত আমাৰ প্ৰুফ আছে সেইকাৰণে